হাই বন্ধু-বান্ধৱীসকল আপোনালোকে চাই আছে আসাম টেক সাপোর্ট। আজি আমি আলোচনা কৰিম নতুনকৈ ইউটিউব চেনেল এটা কেনেকৈ ক্ৰিয়েট কৰিব পাৰি সেই বিষয়ে। আহক আজি আমাৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে আপোনালোকে আপোনাৰ মোবাইলত ক্ৰম ব্ৰাউজাৰটো ওপেন কৰি ল'ব। ওপেন কৰি লোৱাৰ পিছত আপোনালোকে সাৰ্চ কৰিব youtube.com বুলি সাৰ্চ কৰিব। সাৰ্চ কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত ইউটিউবৰ অফিচিয়েল ৱেবছাইটটো খোল খাব। আপোনালোকে একেবাৰে ওপৰত দেখা পাব ইউটিউব চেনেলৰ লোগোটো আছে। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ পিছত আপোনালোকৰ সন্মুখত এনেদৰে আপোনাৰ ইমেইল আইডিটো আহি যাব। আপোনাৰ মোবাইলত যদি এটাতকৈ বেছি ইমেইল আইডি থাকে তেতিয়াহ'লে আপুনি যিটো ইমেইল আইডিত ইউটিউব চেনেল বনাব বিচাৰে আপোনালোকে সেইটো ইমেইল আইডি ইয়াৰ পৰা সিলেক্ট কৰি ল'ব। ইমেইল আইডিটো সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে একেবাৰে ওপৰত দেখা পাব 3 ডট বুলি এটা অপচন আছে। আপোনালোকে 3 ডটত ক্লিক কৰি দিব। 3 ডটত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা বাৰ আহিব। আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে ইয়াত দেখা পাব ডেস্কটপ সাইট বুলি এটা অপচন আছে। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইউটিউব চেনেলৰ অফিচিয়েল ৱেবছাইটটো ডেস্কটপ সাইটত খোল খাব। আপোনাৰ ইউটিউব চেনেলটো ডেস্কটপ সাইটত খোল খোৱাৰ পিছত আপোনালোকে একেবাৰে ওপৰত দেখা পাব আপোনাৰ চেনেলৰ লোগো আছে। আপোনালোকে ইয়াত আকৌ ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা বাৰ আহি যাব। আপোনালোকে ইয়াত দেখা পাব ইউটিউব ষ্টুডিঅ'। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। এই পেজলৈ অহাৰ পিছত আপোনালোকে বাওঁফালে দেখা পাব সেটিংৰ দৰে এটা আইকন আছে। আপোনালোকে এই সেটিংৰ আইকনটোত ক্লিক কৰি দিব। এই আইকনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব জেনাৰেল, তাৰ পিছত আপোনালোকে দেখা পাব চেনেল। আপোনালোকে চেনেলত সিলেক্ট কৰি ল'ব। আপোনালোকে চেনেল সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে সোঁফালে দেখা পাব বেসিক ইনফৰমেশ্যন, এডভান্স সেটিং, ফিউচাৰ এলিজিবিলিটি। আপোনালোকে এডভান্স সেটিং ইয়াত সিলেক্ট কৰি ল'ব। ইয়াত সিলেক্ট কৰি লোৱাৰ পিছত আপোনালোকে অলপ তললৈ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত আপোনালোকে তলত দেখা পাব মেনেজ ইউৰ একাউণ্ট। আপোনালোকে ইয়াত মেনেজ ইউৰ ইউটিউব একাউণ্ট আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব। আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব ক্ৰিয়েট এ চেনেল। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে আকৌ ওপৰত দেখা পোৱা 3 ডট ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন বাৰ খোল খাব। আপোনালোকে তলত দেখা পাব ডেস্কটপ সাইট বুলি এটা অপচন আছে। আপোনালোকে ইয়াত সিলেক্ট কৰি দিব। ইয়াত সিলেক্ট কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত নতুন এখন পেজ খোল খাব। আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে ইয়াত প্ৰথমতে দেখা পাব এড চেনেল নেম। ইয়াত আপুনি আপোনাৰ চেনেলৰ নামটো বহাই দিব। চেনেলৰ নামটো বহাই দিয়াৰ পিছত আপোনালোকে তলত দেখা পাব আই আণ্ডাৰষ্টেণ্ড ডেট আই এম ক্ৰিয়েটিং এ নিউ গুগল একাউণ্ট। আপোনালোকে ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে টিক চিন উঠি যাব। উঠি যোৱাৰ পিছত আপোনালোকে তলত দেখা পাব ক্ৰিয়েট বুলি এটা অপচন আছে। আপোনালোকে ক্ৰিয়েট এই অপচনটোত ক্লিক কৰি দিব। এই অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ ইউটিউব চেনেলটো ক্ৰিয়েট হৈ যাব। ক্ৰিয়েট অপচনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে নতুন এখন পেজ খোল খাব। আপোনালোকে আকৌ ওপৰত দেখা পোৱা 3 ডট ইয়াত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা বাৰ খোল খাব। আপোনালোকে ডেস্কটপ সাইটটো কৰি ল'ব। ডেস্কটপ সাইটটো কৰি লোৱাৰ পিছত আপুনি যিটো ইউটিউব চেনেল ক্ৰিয়েট কৰিলে সেই ইউটিউব চেনেলটো এনেদৰে ওপেন হ'ব। ইয়াৰ পৰা আপোনালোকে কাষ্টমাইজ চেনেল ইয়াত ক্লিক কৰি আপুনি আপোনাৰ চেনেলটো কাষ্টমাইজ কৰি ল'ব পাৰিব। আপোনাৰ চেনেলৰ লোগো, আপোনাৰ চেনেলৰ বেকগ্ৰাউণ্ড এইবিলাক আপোনালোকে কাষ্টমাইজ চেনেল ইয়াত ক্লিক কৰি এড কৰিব পাৰিব। যদি আপোনাৰ চেনেলটো কেনেদৰে আপুনি কাষ্টমাইজ কৰি ল'ব সেইটো নাজানে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব। মই সেই বিষয়ে ভিডিঅ' বনাই আপলোড কৰি দিম। আজিৰ বাবে এইখিনি। যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগিল তেতিয়াহ'লে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব আৰু পাৰিলে এই ভিডিঅ'টোত এটা লাইক কৰি দিব। থেংক ইউ।